3 নম্বৰ বুৰবান্দা লাউখোৱা ন লাউখোৱা 3 নম্বৰ বুৰবান্দা কোন সমষ্টি এটো সামগ্ৰী সমষ্টি পানী কেতিয়া পৰা বাহিছিলে পানী তো কালি ৰাতিৰ পৰা ভৰি আছে ৰাতি কৰ পৰা বেছি আছে অ আজি আজি ৰাতিপুৱাৰ পৰা বেছি হৈছে পানী হয় এতিয়া কি হৈছে খেহটিয়াকে কি হৈছে হেতে কৈ মাথৱাৰি তো গুছি গল ভাঙি গৈছে অ কি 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 বান্দু ভাঙি গল কিমা কৰ পৰা কলে আছে কি বান্দু কি বান্দু ইয়াৰ পৰা হান্তি বজাৰৰ পৰা একদম সারি মানে সারি নম্বৰৰ পৰা 3 নম্বৰ এই বান্ধটো ভঙাৰ ফলত কিমান মান গাঁও প্লাবিত হ'ব এই কমচে কম আপোনাৰ 5000 6000 মানুহ প্লাবিত হয় হয়